সৰস্বতী আমি বোলোৱাই যিখিনি পাহৰো দিবা শুৱৰাই। হে সৰস্বতী মা কৃপা কৰিবা মই যাতে সকলোবোৰ ভালদৰে পঢ়িব পাৰোঁ। প্ৰতি বছৰে যাতে মই ক্লাছত প্ৰথম হ'ব পাৰোঁ কৃপা কৰিবা আই। সৰস্বতী মা মই অংকটো বৰ বেয়া পাওঁ। অংকটো মনত ৰাখিব পৰা কিবা এটা উপায় কৰি দিবাচোন। অ ল'ৰা ল'ৰা ঐ কলাগুটিয়ে মাতি আছা নহয় তোক। অ সিহঁতি আহিলে নেকি? অ আহিলে তো। ল'ৰা তই গা ধুলি নহয়? আজি আকৌ গা নোধোৱাকৈ থাকিব নাপায় আকৌ। ধনীতে গা ধুলো মই কি গা নোধোৱাকৈ ধূপ জ্বলাম নি কিবা? হ'ব দিয়া মই যাওঁ। অ ল'ৰা স্কুলত গৈ দেৱী মাৰ ওচৰত চাকি গছ জ্বলাই ধুনীয়াকৈ সেৱা এটা কৰি ল'বি আকৌ। হ'ব দিয়া মই জানো। ৱাও আজি মোৰ নিজকে ইমান ধুনীয়া লাগিছে। কাপোৰযোৰে কিন্তু মোক ভাল লাগিছে আকৌ। আজি শিৰৰ ফুটটো অকণমানিকে লওঁ যাতে মোক বোৱাৰী বুলি নাভাবে। সৰস্বতী পূজা নহয় অকণমান ল'ৰা ছোৱালী চাই ভাল লাগে ন। মইতো এতিয়া বোৱাৰীহে হৈছোঁ বুঢ়ীটো হোৱা নাই ন। মোৰ বিয়া বয়স হৈছিলে ভুলালে সোনকালে পলাই আহিলোঁ নহয়। এতিয়াহে অনুভৱ কৰিছোঁ ইমান সোনকালে কিয় যে পলাই আহিলোঁ। এতিয়া ইমান ধুনীয়া চেহেৰাটো মোৰ আজি যে কিমান ল'ৰা মোৰ কাৰণে পগলা হ'ব ভাবিয়ে ভাল লাগিছে। এইটোলে পলাই নহা হ'লে আজি কিমানৰ লগত ডেটিং মাৰিবলৈ গ'লোহেঁতেন বাইকত উঠি কি মজা লাগিলেহেঁতেন। আজিও যাম বাপেকে ফুটটো একদম চুলিৰ মাজত অকণমানিকে লৈছোঁ যাতে কোনেও গম নাপায়। ৱাও এইজনী মোৰ সৰস্বতী জনীচোন। ইমান ধুনীয়া লাগিছে তোমাক আজি। সঁচাকে ধুনীয়া লাগিছেনে? একদম বিদ্যা শপত খাই কৈছো বহুত ধুনীয়া লাগিছে তোমাক। তুমি মিছাই কৈছা। এই সঁচাকে ধুনীয়া লাগিছে। জানো পাই তুমিহে জানা আৰু। একদম গু লাগিছে বান্দৰী যেন লাগিছে। অথনিৰ পৰা মই কৈ আছো তোমাক ধুনীয়া লাগিছে বুলি তুমিহে আকৌ একেটাকে ফেকেনিয়াই আছে সেইকাৰণে মই তেনেকৈ ক'বলৈ বাধ্য হৈছো। এনে নকয় নাৰীৰ মহিমা ঈশ্বৰে বুজিব নোৱাৰে বুলি। এতিয়া লগত মোকো নিবানে নিনিয়া? হ'ব দিয়া খালি য'তে ত'তে ঘূৰি নুফুৰিবা। তাতে আজি ইমান ধুনীয়া হৈ ওলাইছা অকণমান সাৱধান হৈ চলিবা। অ' দেও হৈছেগেনে? অঁ হৈছে বাৰু লাগি থাকক আপুনি। হৈছে আৰু অকণমান ৰ'ব লাগিব দেই মইনাহঁত। আমি দেৱী মাক সেৱা কৰি লওঁ। হে দেৱী মা মই যাতে ভালকে পঢ়া শুনা কৰি ভাল চাকৰি এটা কৰিব পাৰোঁ আৰু মাক মই সহায় কৰিব পাৰোঁ। হে দেৱী মা মোক সহায় কৰিবা। মায়ে এতিয়া লোকৰ ঘৰৰ পৰা শাক পাচলি নি বজাৰত বিক্ৰী কৰে। মাক যাতে মই এইবিলাক কৰিবলৈ নিদিওঁ ডাঙৰ হ'লে। মই চাকৰি কৰিম। মোক চাকৰি কৰিব পৰাকৈ মোক শক্তি দিবা মাতৃ। হে সৰস্বতী দেৱী মা মই ফাৰ্ষ্ট ডিভিজন নগ'লেও হ'ব। মই যেনে তেনে ক্লাছকেইটা পাছ কৰি যাব পাৰিলেই হ'ল আৰু। নহ'লে পাপা যিটোহে ৰাম টাঙোন দিয়ে নহয় একদম ফৰফৰাই যায়গৈ। হে দেৱী মা মই যেনে তেনে পাছ কৰিলে হ'ব। মুঠতে তুমি আৰু ফেইল কৰা নিদিবা আৰু। এই তহঁতি গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড বিচাৰিছ নেকি সৰস্বতী মাক? এই ইমান ধুনীয়া ছোৱালীবোৰ আহিছে এজনী পতাই ল'বিহঁত। ককা মানে ইমান ধুনীয়া ছোৱালীবোৰ সাজি কাচি অহা দেখি মানে ককা মানে পচন্দ হৈছে মানে পতা লাগিছে নেকি আপোনাৰ? এইটো কাৰ লোৱা এইটো বুন্দা চৰকাৰ বিয়ে কথা কাৰ কথা ক'বলৈ আছে তেনেকে? এই বুধেশ্বৰ বামুণক আকৌ জোকাৰি নল'বি আকৌ লোৱা মোক ভাঙি দিম আকৌ। কাপোৰযোৰে কিন্তু তোক বহুত ধুনীয়া লাগিছে। যা তোকে সকলোৱে চাব চাবিচোন। এইযোৰ কাপোৰ পিন্ধি মই সৰস্বতী পূজা খাবলৈ ওলাইছো। মোৰ লগৰবোৰে কিমান ৰং বিৰঙৰ কাপোৰ পিন্ধি আহিব চাগে। মই যে লাজেই পাম। এই বগা কাপোৰযোৰ পিন্ধি মই সৰস্বতী পূজা খাবলৈ ওলাইছো। ছোৱালীজনী যে অকণো আশা নমৰে মানে তাই এইযোৰকে যে পিন্ধি যাবলৈ পাইছো আকৌ। পদুমীয়ে ইমান ধুনীয়া কাপোৰযোৰ দিছে এযোৰ কি বেয়া কাপোৰ। কিমান দিনৰ আগৰ পৰাই ক'লো মোক বোলো কাপোৰ এযোৰ লৈ দিবাচোন পূজালৈ। নাই নুশুনিলে মোৰ কথা। ভাতগাল নাখাওঁ বুলি নকলি যে তেতিয়া। ভাত নোখোৱাহেঁতেন মই পইচাকেইটা সাঁচি আজি তোক কাপোৰ দিলোহেঁতেন নহয়। হয়তো বিকাশ দাদাই নে বয়ফ্ৰেণ্ড নে সেইটোৱে ৩,০০০ টকা দিছিলে ন তোক। চুলি ষ্টেপ নকৰি তই যে কাপোৰযোৰ ললিহেঁতেন এতিয়া যে মোক গাই ফুৰিছ তই বাহনি কোব খাৱ নে এতিয়া? হ'ব দিয়া তোমাক কথা কৈ লাভেই নাই। মতিনি তই এইখনৰ পৰা যাবি নে মোক বাহনি কোব খাবি তই? হ'ব দিয়া মই যাওঁ। এই থুপুকিজনী কি কৰিছে জানো ইমান টাইমলৈকে আহি পোৱাহি নাই। তাই আকৌ আজি কিমান ষ্টাইল কৰিব চাবিচোন। তাই চাগে ষ্টাইল কৰিয়ে হোৱা নাই। ফোন কৰিছিলে তাই আহি আছো বুলি কৈছিলে। তহঁতি আহিলেই। ৱাও তহঁতক ইমান ধুনীয়া লাগিছে। এজনী দীপালি সৰস্বতী পূজা ধুনী তই বাৰু এইযোৰ কাপোৰহে পিন্ধি আহিব লাগেনে? ভাল কাপোৰযোৰ নাপালি? তাকে চাচোন তাই কেনেকুৱা কাপোৰযোৰ পিন্ধি আহিছে অকণো তাইৰ লগত মিলা নাই। তহঁতৰ কাপোৰ আছে তহঁতি পিন্ধি আহিবি।
আহিবি ভাল ভাল মই কবা পিন্ধি মোৰ নাই কাৰণে মই এজোকে পিন্ধি আহিছো আকৌ হলেই বাৰু পাই তইচোন চুলি ষ্ট্ৰেট কৰিবলৈ পইচা পালি কাপোৰ এযোৰ কিনিবলৈ পইচা নাপালি নে চুলি ষ্ট্ৰেট কৰিবৰ কাৰণে বিকাশ দাই মোক পইচা দিছে বিকাশ দাই দিছে তহঁতৰ মানে প্ৰেম চলি আছে ন একো প্ৰেম চেম চলা নাই বিকাশ দাই মোক ভণ্টি পাতি লৈছে সেইকাৰণে দিছে হ'ব দে জানিলো বাৰু ৱাও থুপুকি তোক ইমান ধুনীয়া লাগিছে সঁচাকে দেই বহুত ধুনীয়া লাগিছে তোক আমাৰ যে এটা তোৰ লগত যাবলৈ লাজেই লাগিব সঁচাকে দেই থুপুকি তোক ইমান ধুনীয়া লাগিছে আজি হয় নেকি তহঁতকো ধুনীয়া লাগিছে দেই গোটেই কেইজনীকে ধুনীয়া লাগিছে বহুত মৰম লাগিছে আমাৰ দুজনীক বেছি ভাল লাগিছে হয় নে বাৰু কাপোৰ কেইযোৰে তিনিওজনীকে মৰম লাগিছে পাই ঐ বল বল অকমান ওলাই যাওঁ বল দীপালি যে আমাৰ লগত আহিলে লাজেই লাগিব সেইকাৰণে তাক নানিলো বাদ দে না ঐ তোৰ লগত তোৰ হাজবেণ্ড নাহিলে যে আজি ফাৰ্ষ্ট বুজান নহনি কি মই হাজবেণ্ডৰ লগত ঘূৰিম নেকি আই মানে তোৰ বয়ফ্ৰেণ্ডৰ লগত ঘূৰিবলৈ মন আজি ফাৰ্ষ্ট বুজা বুলি অকমানটো এনজয় কৰিব লাগিব বিশাল দাদা বহুত দিন দেখা নাই পাই আজি আহে নে নাহে জানো ঐ বিশাল দাক নকবি দেই মই বিয়া হলো বুলি নকওঁ বাৰু হাই বিউটিফুল ঐ চা তোৰ নাম লওঁতে বিশাল দা পালেহি ৱাও বিশাল দা কিমান হেণ্ডসাম লাগিছে আজি ৱাও ইমান ধুনীয়া লাগিছে হাই থুপুকি ৱাও বেলেগ ধুনীয়া লাগিছে তোমাক আজি আৰে তোমাক মই মিছা কথা কম নেকি ব'লা না আমি দুটা অকণ ফুৰি আহোঁগে এ ব'লা না একো নহয় কিনো পেন পেনাই থাকা যা যা একো নহয় আজি সৰস্বতী পূজাহে এনজয় কৰ কোনেও নেদেখে তোক যা যা আইঅ দেহাজনী মোৰ কথাটো যে নেপেলাই আকৌ পাই দেহা ইমান আঁতৰত বহিছে যে অকণ ওচৰলৈ আহা আকৌ এতিয়াহে ভাল লাগিছে এই যদি নহয় ধৰা পৰিলে কি হ'ব চাবিচোন ধৰা পৰিলে ভালেই হ'ব দে দেহা ব'লা পাৰ্কলৈকে যাওঁগে এইজনী নালিয়া বোৱাকজনী নহয় জানো সিদিনা পলাই আহিছিলে এতিয়া বেলেগ এটাৰ লগত বাইকত উঠি ঘূৰি ফুৰিছে এইটো বয়ফ্ৰেণ্ড মানে নালিয়াই কলেজত পঢ়ক বুলি ভাল নাম লগাই দিছে আগতে এইখনহে পঢ়ি আছে মানে কোৱা শুনিছো বোলে এইবাৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেল দিব বোলে বোৱায়েকে এয়া ফাইনেল পঢ়ি আছেহি চাওচোন ইহঁতি সি পাৰ্কলৈ যোৱা কথা কৈছে ই কেনেবাকে ফটো দুখনমান ৰাখি থ'ব পাৰিলেও বহুত দেখুৱাবগৈ লাগিব বাপেকে আজিকালি গৈ প্ৰমাণ চাবান নহ'লে কোনেও বিশ্বাস নকৰে নহয় এই প্ৰমাণ হিচাপে লাগিব নহয় যাওঁ যাওঁ মই ৰখি নাথাকোঁ ব'লা থুপুকি ভিতৰলৈ যাওঁ মই থাকোঁতে তুমি চিন্তা কৰিব লাগে নে বাইকখন চোন এইখন ইহঁতি ভিতৰলৈ সোমাই গ'ল মানে দুটা বহিছে এনেকে বহি থাকোঁতে ফটো দুকপিমান তুলি লওঁ দেহা তুমি মোৰ লগত সদায় এনেদৰে থাকিবানে দেহা এনেকে থৰ লাগি কি চাই আছা কোৱা আকৌ এ নহয় কোৱা না দেহা থেংক ইউ মোৰ থুপুকিজনী হৈ গ'ল মোৰ কাম মই যাওঁ এতিয়া